হেল্ল' এভৰিৱান আপোনালোক সকলোকে লাৰ্ণ এণ্ড ক্ৰাফ্ট উইথ মি চেনেলটোলৈ স্বাগতম জনাইছোঁ এই ভিতৰত আমি আলোচনা কৰিব ওলাইছোঁ ক্লাছ ছেভেনৰ মেথছৰ চেপ্তাৰ নম্বৰ ছিক্স ইয়াৰ নাম আছিলে ত্ৰিভুজ আৰু ইয়াৰ ধৰ্ম ঠিক আছে ত' যোৱা ক্লাছত আমি এক্সাৰচাইজ ছিক্স পইণ্ট থ্ৰি কুৱেশ্যন নম্বৰ সেভেনল ডিসকাশ করেছিল তো এই ভিডিও আমি স্টার্টম কোশন নম্বর এইটরপর ইয়ার আগের ভিডিও কীটা যদি চাব লিংক টু ডেসক্রিপশন বক্সত দিয়া থাকিব ক্লাস সেভেন মেটস বলে এটা প্লে লিষ্ট আছে তাতে ক্লিক করে তোমালে আটাইখানি ভিডিও যাবা ঠিক আছে যদি বিচার চাই লব পাৰিবা এটা বলা পলম নকৰি নক ভিডিও তো আগবাড়াতে চা কোয়েশন নম্বর দিছে যে এটা ত্রিভুজর কোন তিনিটা ক্রমে এক্স প্লাস টুয়েণি ওয়ান ডিগ্রি এক্স মাইনাস টুয়েন্টি ডিগ্রি আর টাইচ এক্স মাইনাস ফাইভ হলে এক্সর মান কি হব সুদিছে ঠিক আছে এটা চাওয়া এটা ত্ৰিভুজ দিয়া হৈ আছে তোমার ত্ৰিভুজটো তিনটা কুণর মান দিয়া হৈ আছে ঠিক আছে ইয়াতে চা আমি প্ৰথমতে লিখিম যে গিভেন দিয়া আছে আমার কি ত্ৰিভুজৰ কোন তিনটা মানে ক্রমে কি কি দিয়া আছে চা এক্স এক্স মাইনাছ টুৱেণ্টি ডিগ্ৰী আৰু আনটো হৈছে টুৱাইছ এক্স মাইনাছ ফৰ্টি ফাইভ ডিগ্ৰী হ'ল ইয়াৰ পৰা আমি কি কৰিব লাগে এক্সৰ ভেলুটো উলিয়াব লাগে ঠিক আছে এতিয়া চোৱা আমি কেনেকৈ কৰিম এতিয়া চোৱা এইটো এটা ত্ৰিভুজ ত্ৰিভুজটো তোমাৰ তিনিটা কোণৰ ভেলুটো দিয়া হৈ আছে হ'ল এক্স দি পেলাই এতিয়া আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি কিমান হয় এশ আশী ডিগ্ৰী গতিকে আমি গোটেইকেইটা যোগ কৰি পেলাই ইকুৱেল টো কি বুলি লিখিব পাৰোঁ আশী বুলি লিখিব পাৰোঁ বুজি পাইছানে ইয়াতে লিখিবা যে আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণৰ অসমত এশ আশী ডিগ্ৰী গতিকে আমি কি কৰিম ইয়াতে যিকেইটা কোণৰমান দিয়া হৈছে আটাইকেইটা প্লাছ কৰি দিম একদম ইজি মানে এক্স প্লাছ টুৱেণ্টি ওৱান ডিগ্ৰী প্লাছ এক্স মাইনাছ টুৱেণ্টি ডিগ্ৰী প্লাছ টুৱেচ এক্স মাইনাছ ফৰ্টি ফাইভ ডিগ্ৰী ইজকুৱেল টু ওৱান এইটি ডিগ্ৰী হ'ল এইখিনিলৈকে বুজি পালা এতিয়া চোৱা এতিয়া আমি ব্ৰেকেটকেইটা আঁতৰাই পেলাই পাতোঁ এক্স প্লাছ টুৱেণ্টি ওৱান ডিগ্ৰী প্লাছ এক্স মাইনাছ টুৱেণ্টি ডিগ্ৰী প্লাছ টুৱাইচ এক্স মাইনাছ ফৰ্টি ফাইভ ডিগ্ৰী ইজুকেলটো এশ আশী ডিগ্ৰী হ'ল এক্স কেইটা পালে চোৱা এটা দুটা আৰু ইফালে দুটা মানে দুই একে তিনি তিনি একে চাৰি ফ'ৰ এক্স পাই গ'লে হয় এতিয়া চ' এইটো প্লাছত আছে বাকী এই দুটা কি হৈ আছে মাইনাছ হৈ আছে গতিকে আমি কি কৰোঁ মাইনাছৰ কেইটা এটা কৰি লওঁ টুৱেণ্টি মাইনাছ মাইনাছ ফৰ্টি ফাইভ মানে টুৱেণ্টি টকাও ধাৰ ফৰ্টি ফাইভ টকাও ধাৰ গতিকে তোমাৰ হাতত ট'টেল ধাৰ হ'ব কিমান দুইটা যোগ কৰি দিয়া শূন্য পাঁচ পাঁচ চাৰি দুই ছয় মানে ছিক্সটি ফাইভ ডিগ্ৰী পালা হ'ল ইজোকেলটো এশ আশী ডিগ্ৰী আছে গতিকে এশ আশী ডিগ্ৰী পাতা নেক্সট এতিয়া কি হ'ব চোৱা টুয়েণি ওৱান টকা জমা আৰু ছিক্সটি ফাইভ টকা ধাৰ গতিকে তোমাৰ এইটো কি হব মাইনাছ কৰি দিব লাগিব এটা সিক্সটি ফাইভর টুয়েন্টি ওয়ান মাইনাস করে দিয়ে কিমান পাবা পাঁচর চার এক গল থাকিল চাৰি ইয়াতে থাকিলে ছয় ছয় দুই গল থাকিল চাৰি ফৰ্টি ফৰ বুজি পালা মানে ধাৰ হৈ গল ফৰ্টি ফৰ ইজুকুৱেলটো ওৱান ওয়ান এইটি ডিগ্রি এই ইকল হব দেই ফৰ্টি ফাইভটো মাইনাছ হৈ আছে সমাজ এফে গলে কি হৈ যাব প্লাছ হৈ যাব গতিকে ওৱান এইটি প্লাছ ফৰ্টি ফৰ পালোঁ নেক্সট এতিয়া চোৱা এই দুটা মাইনাছ কৰি দিয়া মানে প্লাছ কৰি দিয়া দুটা প্লাছ কৰিলে কিমান হ'ব শূন্য চাৰি চাৰি আঠে চাৰি বাৰ দুই গলিব এক দুই একে একে দুই মানে টু টু ফ'ৰ হয় চাৰিটো প্লা পূৰণ হৈ আছে সমান শ্ৰেণীৰ ফালে গ'লে শৰণ হৈ যাব গতিকে ডিভাইডেড বাই ফ'ৰ চাৰি এক কেইবাৰ যাব চাৰি পাঁচ গুণ বিছ চাৰি ছয় গুণ চৌব্বিছ তাৰমানে এক্স ইকুৱেলটো কিমান পালা ফিফটি ছিক্স ডিগ্ৰী বুজি পালা এইটো হৈ গ'ল ইয়াৰ আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ নাইনটো চোৱা ত্ৰিভুজ এটা কোনবোৰৰ অনুপাত ওৱান ইজ টু টু ইজ টু থ্ৰী কোনবোৰৰ মান নিৰ্ণয় কৰা এতিয়া চোৱা এটা ত্ৰিভুজ দিয়া হৈ আছে ত্ৰিভুজৰ যিকেইটা কোন আছে কোনকেইটা তোমাৰ অনুপাতটো দিয়া হৈ আছে হ'ল এতিয়া ইয়াৰ পৰা আমি কি বুলি ধৰিব পাৰোঁ জানেনে কোনকেইটা ধৰিব পাৰোঁ এনেকুৱা কুৱেশ্যন আমি আগতে এটা কৰি আহিছোঁ সেইটো সৈতে একদম ইজি একে হয় আৰু ইজি হয় কুৱেশ্যনটো চাই লওয়া ধরো কুণ কেটা ইয়ে কি আছে অনুপাত চান ইজ টু টু ইজ টু থ্রি গতিতে আমি ফার্স্ট ধরিম এক্স টু আছে ন নিকা টু এস এক্স ধর ইফালে থ্রি আছে গতকাল থ্রি এক্স বলে ধরে ওয়ান থাকার কারণে এক্স ধরছ বুঝি পালান ওয়ান এক্স বলে আমি নিলিখ এক্স বলে লিখো হয়নি গতকাল এক্স টু এস এক্স থ্রি এক্স কে লিখিল বুঝি পাইছে এই অনুপাতকিটার যিকিটা আছে সেই মানে এক্স দি দিয়ে পাতি হল এতিয়া আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি কি হয় এশ আশী ডিগ্ৰী তো আমি কি কৰিব পাৰোঁ এই গোটেইকেইটা প্লাছ কৰি পেলাই ইকুৱেল টু এশ আশী ডিগ্ৰী বুলি লিখিব পাৰোঁ বুজি পাইছানে গতিকে আমি কি কৰিম এই গোটেইকেইটা প্লাছ কৰি দিম হ'ল এটাকৈ এক্স প্লাছ টুৱাইচ এক্স প্লাছ থ্ৰী এক্স ইজুৱেলটো আমি লিখিম এশ আশী ডিগ্ৰী কিয় লিখিলোঁ কাৰণ ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি সদায় কিমান হয় এশ আশী ডিগ্ৰী হয় হ'ল নেক্সটটো চোৱা এতিয়া পাৰিবা এইখিনিৰ পৰা তিনি দুই পাঁচ পাঁচে একে ছয় মানে ছিক্স এক্স ইকুৱেলটো হ'ব ওৱান এইট্টি ডিগ্ৰী ছিক্সটো পুৰণা হৈছে সমাজনীফালে গ'লে শৰণ হৈ যাব হ'ল এতিয়া ছয়ৰে ইয়াক কেইবা যাব এতিয়া চোৱা ছয়ৰে ওঠৰ কেইবা যাব ছয় তিনি গুণ ওঠৰ মানে ত্ৰিছ বুজি পালানে এক্সৰ ভেলুটো কিমান পালা ত্ৰিছ পালা হ'ল এতিয়া ইয়াৰ পৰা আমি কোনকেইটা উলিয়াব পাৰিম বুজি পাইছানে গতিকে লিখিবা এতেকে কোন কেইটা কোন কেইটা চোৱা তিনিটা আছিলে ফার্স্টো হল এক্স টু এস এক্স থ্রি এক্স হল আমি মান পাতিম চা এক্সর জায়গা থার্টি ডিগ্রি হল নেক্সটটো হব মানে টু ইন্টু এক্স জায়গা লিখি তিন দিগুণ চয় সিক্সটি হল নেক্সট এক্স জায়গা গুণ ন গতিকে হল বুজি পালানে গত কুণ কেটা কি কি পালা থার্টি ডিগ্রি সিক্সটি আর বুজি পালা এইটো হৈ গ'ল ইয়াৰ আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ দহটো মন কৰা ইয়াতে দিছে যে ত্ৰিভুজ এ বি চিৰ এংগল এ প্লাছ এংগল বি ইকুৱেল টু এশ ষোল্ল ডিগ্ৰী এংগল বি প্লাছ এংগল চি ইকুৱেল টু এশ ছাব্বিছ ডিগ্ৰী আৰু ত্ৰিভুজটোৰ অন্তঃ কোনবোৰৰ জোখ নিৰ্ণয় কৰা তাৰমানে ছবিটো আঁকি লওঁ তেতিয়া বুজি পাবা চাই লোৱা একদম সহজকৈ বুজাই দিম তোমালোকে চাই লোৱা এ বি চি এটা ত্ৰিভুজ আৰু তাতে তোমালোকৰ দিয়া আছে যে গিভেন বুলি লিখিবা এংগল এ প্লাছ এংগল বি ইকুৱেলটো কৈছে এশ ষোল্ল ডিগ্ৰী মানে এইটো কোন আৰু এটুকুণ যোগ কৰিলে আমি কিমান পাওঁ এশ ষোল্ল ডিগ্ৰী পাওঁ ঠিক একেদৰে আকৌ দিছে এংগল বি ইকুৱেল প্লাছ এংগল চি ইকুৱেলটো দিছে এশ ছাব্বিছ ডিগ্ৰী তাৰমানে এইটো কোন আৰু এটুকুণ যোগ কৰিলে আমি কিমান পাওঁ এশ ছাব্বিছ ডিগ্ৰী পাওঁ হ'ল এতিয়া আমি জানো যে ট্ৰিভুজৰ তিনিটা গুণৰ সমষ্টি কিমান এশ আশী ডিগ্ৰী এইকেইটা বাদ দিয়া আমি এই ত্ৰুটি ভোজলৈ আহিছোঁ ইয়াতে আমি লিখিছোঁ যে হ'ল গতিকে এতিয়া লিখিব এই গোটেইকেইটা কোন লিখি দিয়া এংগল এ প্লাছ এংগল বি প্লাছ এংগল চি ইকুৱেল টু এশ আশী ডিগ্ৰী হ'ল এইখিনিলৈকে বুজি পাই আছা এতিয়া এই বস্তুটো ইয়াত মিলোৱা চোৱা ইয়াতে আমাৰ দিয়া হৈ আছে যে এংগল এ প্লাছ বি ইকুৱেল টু এশ ষোল্ল ডিগ্ৰী আৰু ইয়াতো আমাৰ কি আছে এংগল এ প্লাছ বি আছে গতিকে আমি বি চিলৈ নাযাওঁ ডাইৰেক্ট এ প্লাছ বি ৰ জেগাত আমি এইটো পাতি দিওঁ এংগল এ প্লাছ বি এইফালে আছে এংগল এ প্লাছ বি গতিকে এই দুটাৰ জেগাত আমি এশ ষোল্ল বুলি লিখি দিওঁ বাকীখিনি এজ এটিজ ৰাখি দিলোঁ হ'ল বুজি পালা একদম ইজি হয়নে এতিয়া চোৱা ইয়াৰ পৰা এংগল চি ইমানটো ওলাই যাব হ'ল ইয়াৰ লগত প্লাছ হৈ আছে এশ ষোল্লটো গতিকে এইফালে লৈ গ'লে সি কি হৈ যাব মাইনাছ হৈ যাব এংগল চি ইমানটো ওলাই গ'ল কিমান পাবা দুইটা মাইনাছ কৰা দহৰ ছয়গল থাকিল চাৰি ইয়াতে সাত থাকিলে সাতৰ এগল থাকিল ছয় মানে এ কোনটো পাই গ'লা ছিক্সটি ফ'ৰ ডিগ্ৰী ইয়াৰ পৰা আমি এ আৰু বি ৰো উলিয়াব পাৰিম বুজি পাইছানে এতিয়া ইয়াতে আমি দিছোঁ আমি জানো মানে আকৌ দিয়া আছে আৰু লিখিবা এগেইন বি এংগল বি প্লাছ এংগল চি ইকুৱেল টু এশ ছাব্বিছ ডিগ্ৰী এংগল চি মানটো জানো গতিকে ইয়াৰ পৰা আমি বি মানটো উলিয়াব পাৰিম গতিকে আমি কি কৰিম বি টো এজ এটি জিখিম আৰু এংগল চি জেগাত আমি এই ছিক্সটি ফ'ৰটো পাতি দিম বুজি পালানে ছিক্সটি ফ'ৰ ডিগ্ৰী ইকুৱেল টু ওৱান টুৱেণ্টি ছিক্স ডিগ্ৰী এই লাইনটো আমাৰ দিয়া হৈ আছিলে এই দিয়া হৈ থকাটোকে আমি ইয়াতে আকৌ পাতিছোঁ মানে চি এংগলৰ মানটো যিহেতু আমি পালোঁ গতিকে চি এংগলৰ মানটো আমি ইয়াত পুট কৰিম মানে এংগল বি ইকুৱেলটো কিমান হ'ব ছিক্সটি ফ'ৰটো প্লাছ হৈ আছে সমাজনীৰ এইফালে লৈ যোৱা মাইনাছ ছিক্সটি ফ'ৰ হৈ গ'ল বুজি পালা এতিয়া চোৱা কিমান হ'ব এংগল বি ইকুৱেল দুইটা মাইনাছ কৰা ছয়ৰ পৰা চাৰি গ'ল থাকিল দুই এটা থাকিলে কিমান বাৰ বাৰ ছয় গ'ল থাকিল ছয় ছিক্সটি টু বুজি পাইছানে তুমি এংগল বি টোৰ মান পাই গ'লা ছিক্সটি টু এংগল চি পালা এংগল বি পালা এংগল এৰ মানটো উলিয়াই দিবা এতিয়া চোৱা এংগল এটো ইয়াত আছে হয়নে এংগল এ প্লাছ এংগল বি কৰিলে আমি পাওঁ সিমান এশ ষোল্ল গতিকে এইটোৰ ওপৰত মানে ইয়াৰ এই লাইনটো পাতি পেলাই আমি এংগল এৰ মানটো উলিয়াব পাৰিম তেতিয়া চোৱা দিয়া আছে যে এংগল এ প্লাছ এংগল বি ইকুৱেল টু এশ ষোল্ল ডিগ্ৰী মানপোট কৰা বি মানটো গতিকে বি মানটো আমি পাইছোঁ কিমান ছিক্সটি টু গতিকে ইয়াতে ছিক্সটি টু ইকুৱেল টু হ'ব এশ ষোল্ল ডিগ্ৰী ডিগ্ৰী চিটবিলাক দিবা আৰু মই ৰৈ যাব পাৰে তোমালোকে নাপাহৰিবা দেই এটা চোৱা ছিক্সটি টুটো প্লাছ হৈ আছে সমানজনীৰফালে লৈ যোৱা কি হৈ যাব মাইনাছ হৈ যাব মাইনাছ ছিক্সটি টু গতিকে এই দুটা মাইনাছ কৰি দিয়ে এংগল এ মান ওলাই যাব হ'ল মাইনাছ কৰিলে কিমান হ'ব ছয়ৰ পৰা দুই গ'ল থাকিল চাৰি এটা থাকিলে এঘাৰ এঘাৰ ছয় গ'ল থাকিল পাঁচ মানে ফিফটি ফ'ৰ ডিগ্ৰী বুজি পালা গতিকে কোনকেইটা কি পালা এ চোৱা এংগল এ এংগল বি এংগল চি ইকুৱেল টু এমানটো পাই গ'লে ফিফটি ফ'ৰ গতিকে ফিফটি ফ'ৰ ডিগ্ৰী লিখা বি মান্ত পালা সিক্সটি টু ডিগ্রি গতিসি টু লিখা আর সি মানুষ পালা সিক্সটি ফোর লিখা সিক্সটি ফোর বুঝি পালা এই তিনটা হয়ে গেল এঙ্গল কীটার মান বুঝি পাইসা আজ ভিডিও বহুত বহুত ধন্যবাদ